ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ক্লাছ 10 এডভান্স মেথৰ আমি এক্সাৰসাইজ 8.1 টো কৰি আছো প্লেন জ্যামিতি অলৰেডি কোৱেশ্চন নম্বৰ 1 টো আমাৰ কৰা হৈ গ'ল আজি আমি কৰিম কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 2 টো কি কৈছে তোমালোকৰ চোৱাচোন দুটা বৃত্তৰ এটাই আনটোৰ ভিতৰত থাকি অন্তভাৱে দুটা বৃত্ত আছে এটো এটা বৃত্ত আৰু এটো এটা বৃত্ত কৈছে এটা দুইটো ভিতৰত হেতু থাকে এটা ভিতৰত অন্তভাৱে পি বিন্দুত স্পৰ্শ কৰিছে আমি পি বিন্দুত স্পৰ্শ কৰিছে ডাঙৰ বৃত্তটো এডাল জিয়া ডাঙৰ বৃত্তটো এডাল জিয়া ললো আমি কি এ বি এডাল এ বি সৰু বৃত্তটো দুটা বিন্দু ছেট কৰিছে আমাৰ সৰু বৃত্তটো সি আৰু ওপৰত স্পৰ্শ কৰিছে ছেট কৰিছে সি আৰু বি আমি প্ৰমাণ কৰা যে কি সিপিএ এই কোণটো আৰু ডিপিবি এই কোণটো এই দুটা কোণ আমি সমান বুলি প্ৰমাণ কৰিব লাগে এটা কথা হ'ল কি তোমালোকৰ এটো বিশেষ সূত্ৰ বুলি কয় বিশেষ সূত্ৰটো তোমালোকৰ ইয়াতে আছে খালি প্ৰমাণ এটোকে কোৱেশ্চনটোৰ পিছত তোমালোকে এটোকে লিখিবা এটা সমান লিখি তোমালোকে কি কৰিবা লিখি আহিলে লিখি প্ৰমাণ কৰা যেটা কি লিখি দিব লাগে প্ৰমাণ কৰিব লাগে যে হৈ গ'ল ইয়াৰ পিছত তোমালোকৰ নেক্সট ষ্টেপটো আহিব কি অংকন যেহেতু আছে তোমালোকে এডাল স্পৰ্শক টানিছোঁ ইপিএফ এডাল দুইটা ত্ৰিভুজতে দুইটা বৃত্তৰে আমি টানিছোঁ গতিকে আমি সাধাৰণ স্পৰ্শক লিখিম যে পি বিন্দুত বৃত্ত দুটাৰ সাধাৰণ স্পৰ্শক ইপিএফ অনা হ'ল ইয়াৰ পিছত নেক্সট ষ্টেপটো আহিব আমাৰ কি প্ৰমাণটো কি আহিব তোমালোকৰ এই কোণটো ল'ম এতিয়া আমাৰ তোমালোকৰ এটা থিয়ৰী আছে একান্ত বৃত্তাংশস্থ কোণৰ ওপৰত তোমালোকৰ হেৰি এটা আছে তাৰ ওপৰত চাবা তোমালোকে কিতাপত এইটো কি কৈছে এই কোণটো আমি ল'ম এতিয়া চাবা তোমালোকে বিপিএফ ইকুৱেল টু বিএপি এই কোণটো আমাৰ তোমালোকৰ এই কোণটো বিএপি গতিকে আমি এইটো কি লিখিম চাবা এইটো কোনো আমাৰ এইটো এইটো আহিলে তোমালোকক কি এইটো লিখিব লাগিব তোমালোকে একান্তৰ কোণ নেক্সট আহিব কি তোমালোকে একেদৰে কি আহিব তোমালোকৰ ডিপিএফ এবাৰ চাবা ডিপিএফ এই পাৰ্টটোৰ লগত তোমালোকৰ এইটো পাৰ্ট আহিব এই পাৰ্টটো তোমালোকৰ কি আছে ডিচিপি দেখিলে আৰু তোমালোকে এইটোৰ লগত এইটো কোণ আহিলে তাৰপিছত আহিলে তোমালোকৰ এই পাৰ্টটোৰ লগত এই ত্ৰিভুজটো লৈছোঁ গতিকে প্ৰথমতে ডাঙৰটোৰ লগত লৈছোঁ এইডাল গোটেইডালৰ ওপৰত গতিকে এইটো আহিলে তাৰপিছত নেক্সট যেতিয়া এইটো আহিলে এইডালৰ লগত এইটো আহিলে গতিকে কি ডিচিপি এইধৰণে লিখিলা গতিকে ইকুৱেশ্যন নম্বৰ এইটো দিলোঁ আমি 1 ইকুৱেশ্যন নম্বৰ দিলোঁ 2 গতিকে 2 - 1 ইমপ্লাইজ 2 - 1 কৰি দিম 2 - 1 কৰিলে কি হ'ব আমাৰ ডিপিএফ ইকুৱেল টু মাইনাছে কৈছে যিহেতু মাইনাছ ডিপিএফ ইকুৱেল ডিচিপি মাইনাছ বিএপি এতিয়া চাবা তোমালোকে ডিপিএফ মাইনাছ ডিপিএফৰ পৰা যদি বিপিএফ পাৰ্টটো মাইনাছ কৰিলোঁ কি পাৰ্ট ওলাব এই পাৰ্টটো ওলাব এই পাৰ্টটোৰ নামটো কি তোমালোকৰ ডিপিবি ইকুৱেল এইটো একেই চেম ডিচিপি মাইনাছ বিএপি ইকুৱেশ্যন নম্বৰ 3 এতিয়া আমি ল'ম ত্ৰিভুজ
ত্ৰিভুজ ADC পৰা ত্ৰিভুজ APC পৰা কি পাম এইটো থিয়ৰী হ'ব APC হোৱাৰ লগে আমি এটা আগতে আমি জানো এইটো থিয়ৰীটো কি আছে ত্ৰিভুজৰ এইটো বহিকোণটোৰ যোগফল কিয় বহিকোণটোৰ মাপ কিয় অন্তঃকোণ দুটা যোগফলৰ মাপৰ সমান গতিকে এইটো ইয়াত কি হ'ব বহিকোণটো হ'ব এইটো আৰু অন্তঃকোণ দুটা হ'ব এইটো কোণ হ'ব আৰু এইটো কোণ অন্তঃকোণ হ'ব গতিকে আমি কি লিখিম বহিকোণটো কি হ'ব তাত DCP equal CAP plus তোমালোকে কি লিখিব পাৰিবা CPA হিচাপ হ'লে তোমালোকে ইয়াত থিয়ৰীটো লিখি দিব পাৰা মই লিখি দিছোঁ ত্ৰিভুজৰ বহিকোণৰ মাপ ত্ৰিভুজৰ বহিকোণৰ মাপ ইয়াৰ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টি সমান এইটো তোমালোকৰ বুজিবৰ কাৰণে মই এইটো লিখি দিছোঁ আগত পাই আহিছে তোমালোকে এইটো তেতিয়াহ'লে নেক্সট কি আহিলে তোমালোকৰ ইয়াত DCP ইকুৱেল টু কি আহিব তোমালোকৰ CAP এইটো চোৱা তোমালোকৰ CAP আছে CAP ঠাইত আমি কি লিখিব পাৰোঁ BAP লিখিব পাৰোঁ নেমিংটো চেঞ্জ কৰি দিছোঁ আমাৰ ইয়াত সুবিধাৰ কাৰণে BAP ইয়াত যিহেতু আছে তাৰপৰা আছে কিমান তোমালোকৰ CPA টাইপ ইকুৱেশ্যন নম্বৰ 4 এতিয়া আমাৰ ওলাই গ'ল DCP এই DCP যিটো ভেলু থাকিব এই ভেলুটো নি ইয়াত পুট কৰি দিম আমি এইটো চাবা এতিয়া ভেলুটো পুট কৰি দিম এটাৰ তোমালোকৰ কিমান আহিলে 3 আৰু ইকুৱেশ্যন 3 আৰু 4 পৰা 3 আৰু 4 পৰা পাওঁ কি পাম 3 আৰু 4 পৰা DPP ইকুৱেল DCP ভেলুটো ইয়াত পুট কৰি দিম কিমান আছে তোমালোকৰ BAP প্লাছ CPA মাইনাছ BAP দিছ পাৰ্ট কেঞ্চেল তেতিয়াহ'লে আমাৰ কিমান থাকিলে DPA ইকুৱেল টু CPA আমাৰ অলৰেডি ওলাই গ'ল আমাৰ অল্টাৰ হৈ আছে গতিকে আমি অল্টাৰকৈ লিখি দিম গতিকে CPA ইকুৱেল টু DPB আৰু তোমালোকে এইটো যিহেতু আমাৰ এইটো চেঞ্জ কৰিছোঁ ইয়াত ব্ৰেকেটত লিখি দিব পাৰিবা এইটো যে বুজিবৰ কাৰণে মই সুবিধাৰ কাৰণে লিখি দিছোঁ CPA ইকুৱেল টু BAP এতিয়া তোমালোকে যেতিয়া প্ৰেক্টিছ কৰি তোমালোকে এইবিলাক লিখি ল'লে তোমালোকৰ সুবিধা হ'ব এইটো কৰিবলৈ যাওঁতে অংকটো কৰিবলৈ যাওঁতে তোমালোকে এটা বস্তুৱে মনত ৰাখিব লাগিব যিটো ইয়াত লিখিছোঁ মই যে একান্তৰ দুটা স্তৰ কোণটো যিটো আছে এই কোণটো যে এইটোৰ লগত যদি এইটো উলিয়াব নোৱাৰে তোমালোকে নহ'ব খালি এইটো থিয়ৰীটো চাই ল'বা তোমালোকৰ যে এই কোণটোৰ লগত এইটো কোণ মেইন বস্তু আৰু নেক্সট এইটোৰ লগত এই দুটা থিয়ৰীকে আমি নেক্সট এই চেপ্টাৰটোত বহুত অংকত ব্যৱহাৰ হ'ব তোমালোকৰ এইটো যি দুটা থিয়ৰী আছে থিয়ৰীটো তোমালোকৰ তাই ব্যৱহাৰ হৈ থাকে তোমালোকৰ এইটো তাৰপিছত চাবা নেক্সট মনত ৰাখিব লাগিব কি ৰাখিব লাগিব মনত তোমালোকৰ যেতিয়া মাইনাছ কৰাৰ লগে চাব লাগিব যে কি বস্তুটো উলিয়াবলৈ গৈছে এই পাৰ্টটো মনত ৰাখিব লাগিব আৰু এটা বস্তু এইটো মনত ৰাখিব লাগিব যে ত্ৰিভুজৰ বহিকোণৰ মাপ ইয়াৰ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টি সমান আৰু তোমালোকে প্ৰেক্টিছ কৰিবা প্ৰেক্টিছ কৰি চাবা এইটা থিয়ৰীকেইটা মই লিখি দিছোঁ মনৰ বা এইটো খালি বস্তুটো মেইন বস্তুটো এইটো নেক্সট তোমালোকৰ খণ্ডত ইয়াৰ পিছত মই কুৱেশ্যন নম্বৰ 3 টো আকৌ তোমালোকৰ মাজলৈ মই লৈ আহিম